তো হেল্ল' গাইজ ৱেলকাম বেক টু এটা জিন্টুজ ব্লগছ। বহুত দিনৰ পিছত আজি আহিলোঁ ভিডিঅ'ত। কেইদিনমান ভিডিঅ' দি নাছিলোঁ, কণ্টেণ্টো ইমান ভাল পোৱা নাছিলোঁ, তাৰপিছত আৰু সময়ো ইমান পোৱা নাছিলোঁ, এক্সাম চলি আছিলে। তাৰপিছত আজি এই 20 তাৰিখৰ পৰা আকৌ ফাইনেল এক্সাম আছে। তো আজি মই মানে তিনিচুকীয়া যাম, তিনিচুকীয়া বামলাইন আমাৰ ইয়াতে হেঙেৰি জানৰ ওচৰতে। তো তাত ৰাম কথা পাতিছে, তো তাতে যাম বুলি ভাবিছোঁ। ভিডিঅ' বহুত দিন বনোৱা নাই, ভিডিঅ'টো এটা দিম বুলি ভাবিছিলোঁ। তাৰপিছত বনাই দিওঁ আৰু ইয়াতে। তো মই যাম, একদম ৰেডি ওলাই দিছোঁ যাবলৈ। দাদা এজন যাব, বতাহৰ দাদা এজন যাব। তাৰপিছত আমি দুজন যাম। তাত কি হয় কি নাই আপোনালোককো দেখাম। তো প্লিজ ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কমেণ্ট চেনেল ছাবস্ক্ৰাইব কৰি দিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো যোৱাৰ আগতে গামোচা এটা লৈ লওঁ, গামোচা এটা লৈ আৰু ভাল লাগিব, বেয়া লাগিব যে কথা কৈছে নিচিনা লাগিব, নহ'লে ক'ৰবাত ফুৰিব গৈছে নিচিনাই লাগিব, ভাল লাগিব ন সেনেকৈ। তো এনেকৈ যাম, এনেকৈ ভাল লাগিব আৰু। তো মোৰ ৰুম চাওক কি অৱস্থা হৈ আছে, অৱস্থা নাইকিয়া হৈ আছে। বাদ দিয়ক, ৰুম চুম খুলিম আৰু। তো মই যাম আৰু এতিয়া। জোতা নাই পিন্ধি, জোতা পিন্ধিলে বুলি ক'লে ওলালোঁ আৰু। বলক বলক বলক। তো ফাইনেলি আহি পাই গ'লোঁ। এতিয়া ইয়াত মানুহ চানুহ অহাই নাই, আহি আছে মানুহবোৰ চব মজা ডাঙৰকৈ পাতিছে। তো এতিয়া ইয়াত পূৰা ঢোল চোল বাজি আছে, নাচ গান হৈ আছে আৰু পূৰা মানে যিজন মেইন পূজাৰী, মানে যিজন ৰামকথা পাঠ কৰিছে তেওঁ আহি আছে গাড়ীত। তো সেইজনক ৱেলকাম জনাবৰ কাৰণে, এইটো গাড়ী দেখিলে যে এই গাড়ীটোতে আহিছে, তো এইজনক ৱেলকাম জনাবৰ কাৰণে আৰু পূৰা বজাইছে। আৰু আজি লাষ্ট দিন, 15 তাৰিখ আজি লাষ্ট দিন। ভিডিঅ'টোত আপোনাৰ 16 তাৰিখে পাব। তো চাই থাকক কেনেকুৱা নাচিছে আৰু। जय श्री राम।
घाट पे चल के आज चारों धाम आए हैं। बजाओ ढोल स्वागत में, मेरे घर राम आए हैं। कथा शबरी की जैसे जुड़ गई मेरी कहानी से। न रोको आज धोने दो चरण आँखों के पानी से। बहुत खुश हैं मेरे आंसू के प्रभु के काम आए हैं। बजाओ ढोल स्वागत में, मेरे घर राम आए हैं। तुमको पाके क्या पाया है, सृष्टि के कण कण से पूछो। तुमको खोने का दुख क्या है, कौशल्या के मन से पूछो। द्वार मेरे ये अभागे, आज इनके भाग जागे। बड़ी लंबी इंतजारी हुई रघुबर तुम्हारी, तब आई है सवारी। संदेश से आज खुशियों के हमारे नाम आए हैं। बजाओ ढोल स्वागत में, मेरे घर राम। कहिए साथ है मीरा का तू भजन, भजते हरि पवन। तुलसी में भी लिखिए